মোৰ নাম সুনীতা। এই কথা তেতিয়াৰ যেতিয়া মই চৰকাৰী চাকৰি কৰি আছিলোঁ। মই এটা ডাঙৰ চৰকাৰী ঘৰত আছিলোঁ। ঘৰৰ লগতে আৰু এটা চৰকাৰী কোৱাৰ্টাৰো পাইছিলোঁ যাতে মই মোৰ চাকৰক তাত ৰাখিব পাৰোঁ। ঠিক তেনেকুৱাই হ'ল, যেতিয়া মই কুনালক মোৰ ঘৰৰ চাকৰ ৰাখিলোঁ তেতিয়া মই তাক ক'লোঁ যে তুমি তোমাৰ পৰিয়ালকো ইয়াতে আনি ৰাখিবা। কুনাল বহুত ধুনীয়া আছিলে, যিকোনো ছোৱালীয়ে তাক দেখিলে তাৰ প্ৰেমত পৰিব বিচাৰিব। মই যেতিয়া তাৰ ফালে চাওঁ সি তেতিয়া মোক আওকাণ কৰে। মই তাৰ এই কথাটো বহুত বেয়া পাওঁ, কিন্তু মই বিবাহিতা আছিলোঁ। মোৰ স্বামীয়ে এটা প্ৰাইভেট কোম্পানীত চাকৰি কৰে, কিন্তু মোক কোনো পুৰুষে এনেকৈ আওকাণ কৰাটো মোৰ সহ্য নহয়। কাৰণ মই ইমানেই ধুনীয়া আছিলোঁ যে কোনো পুৰুষে মোক দেখিলে তেওঁৰ চকু আঁতৰাব নোৱাৰে। কুনালৰ ওচৰত এনে কোনজনী পৰি আছিলে যাক দেখাৰ পিছত তাৰ কোনো মহিলাৰ ফালে চাবলৈ মন নাযায়? এইটো ভাবি মই চিন্তিত হৈ পৰিছিলোঁ। এদিন মই মোৰ কোঠাতে আছিলোঁ আৰু মোৰ স্বামী অফিচলৈ গৈছিলে। মই মোৰ স্বামীক সন্দেহ কৰিছিলোঁ কাৰণ তেওঁ কাৰোবাক প্ৰায়ে লগ কৰিবলৈ গৈছিলে আৰু তেওঁ ফোনত কাৰোবাৰ লগত কথা পাতি থাকে। তেওঁ ৰাতি প্ৰায়ে দেৰিকৈ আহে আৰু ৰাতিপুৱা সোনকালে ওলাই যায়। মই এই কথাক লৈ বহুত চিন্তিত আছিলোঁ কাৰণ মোৰ স্বামীয়ে প্ৰথমতে মোক বহুত ভাল পাইছিলে, কিন্তু তাৰপিছত তেওঁ মোৰ লগত ব্যৱহাৰ সলনি হ'বলৈ ধৰিলে। সেইকাৰণে আজি মই ৰাতিপুৱা হোৱাৰ লগে লগে মোৰ স্বামীৰ অফিচলৈ ওলালোঁ। আজি মই তেওঁৰ অফিচলৈ গৈ তেওঁৰ সত্যতা জানিব বিচাৰিছিলোঁ, কিন্তু যেতিয়া মই মোৰ নিজৰ ঘৰৰ পৰা ওলালোঁ তেতিয়া চাকৰৰ কোৱাৰ্টাৰৰ পৰা কাৰোবাৰ কান্দোনৰ শব্দ শুনিবলৈ পালোঁ। মই সকলো পাহৰি তেওঁলোকৰ কোৱাৰ্টাৰৰ ফালে দৌৰিলোঁ আৰু দেখিলোঁ যে কুনালে তাৰ পত্নীৰ লগত কাজিয়া কৰি আছে। কিন্তু মোক দেখাৰ লগে লগে তেওঁলোকে একেবাৰে মৌন হৈ পৰিল আৰু কুনালে তাৰ পত্নীৰ গুণ গাবলৈ ধৰিলে। মোক দেখি তেওঁলোকে থিয় হ'ল আৰু ক'লে, ক্ষমা কৰিব বাইদেউ, আমি এনেকৈয়ে থাকোঁ কিন্তু আমাৰ দুয়োৰে ভাল পোৱাও বহুত আছে। মাত্ৰ এবাৰ ক্ষমা কৰি দিয়ক, আগলৈ আৰু এনেকুৱা নহয়। কুনাল আৰু তাৰ পত্নীয়ে তলমূৰ কৰি থিয় হৈ আছিলে। মই দেখিছিলোঁ যে তেওঁলোকে বহুত দেৰিৰ পৰা কিবা কথাক লৈ কাজিয়া কৰি আছিলে। মই তাৰ পত্নীক বুজাবলৈ ধৰিলোঁ। তেতিয়া কুনালে ক'বলৈ ধৰিলে, তাই বহুত ভাল, তাইৰ কোনো দুখ নাই, এনেই আমি কেতিয়াবা সৰু সুৰা কাজিয়া কৰি থাকোঁ। মই তেওঁলোকৰ কথা বিশ্বাস কৰিলোঁ আৰু মোৰ তাৰ পত্নীৰ প্ৰতি ঈৰ্ষা জাগিল কাৰণ কুনাল ইমান ধুনীয়া আছিলে। আনহাতে তাৰ পত্নী দেখিবলৈ কুৎসিত আছিলে, কোনোফালৰ পৰাই সেইজনী কুনালৰ যোগ্য নাছিলে। ইফালে মোৰ স্বামী মই ইমান ধুনীয়া হোৱাৰ পিছতো বাহিৰৰ মহিলাসকলৰ পিছত পৰি থাকে আৰু ইফালে কুনালৰ পত্নী ইমান কুৎসিত হোৱাৰ পিছতো ইমান ধুনীয়া মানুহ এজনৰ লগত জীৱন কটাই আছে। মই মনতে ভাবি লৈছিলোঁ যে মই কুনালক নিজৰ কৰি ল'ম আৰু তাৰ পত্নীক সতিনী বনাই শাস্তি দিম। মোৰ স্বামীয়েতো বাহিৰত এইবিলাকেই কৰি আছিলে আৰু যেতিয়া এগৰাকী মহিলাই নিজৰ স্বামীৰ প্ৰতাৰণাৰ প্ৰতিশোধ ল'বলৈ বিচাৰে তেন্তে নিজৰ সন্মানৰ কথা পাহৰি যায়। ময়ো এনেকুৱাই কৰি আছিলোঁ। মই কুনালৰ লগত তেনেকুৱা একো কথা নাপাতিলোঁ। মই অফিচৰ পৰা উভতাৰ সময়ত ভাবিলোঁ আজি তাৰ কোৱাৰ্টাৰত গৈ অলপ ফল দি আহিম, তেতিয়া সি নিশ্চয় মোৰ ফালে চাব আৰু এইটো ভাবিব যে মালিকনীয়ে কিয় তাক ইমান দয়া কৰি আছে। মই ফল ল'লোঁ আৰু কুনালক দিবলৈ তাৰ কোৱাৰ্টাৰলৈ গ'লোঁ। কুনালে তাৰ পত্নীক ক'লে যে বাইদেউৰ পৰা ফল লৈ লোৱা আৰু সি দূৰৈৰ পৰাই ধন্যবাদ বুলি ক'লে। এয়া দেখি খঙতে মই জ্বলি গ'লোঁ। পিছদিনা ৰাতিপুৱাই মই তাৰ পত্নীক মোৰ ওচৰলৈ মাতিলোঁ। এইজনীয়ে সেইজনী আছিল যাৰ বাবে কুনালে মৰিবলৈও সাজু আছিলে। মই তাইক মোৰ ওচৰলৈ মাতি বহিবলৈ ক'লোঁ আৰু নানা ধৰণৰ প্ৰশ্ন কৰিবলৈ ধৰিলোঁ। মই সুধিলোঁ কি তোমাৰ স্বামীয়ে তোমাক কেতিয়াবা দুখ দিয়ে নে? তাই লগে লগে ক'লে যে নাই বাইদেউ, তেনেকুৱা একো প্ৰশ্নই নাহে, মাত্ৰ তেওঁ জানি বুজি মোৰ লগত কেতিয়াবা কাজিয়া কৰে আৰু মই যেতিয়া কান্দিবলৈ ধৰোঁ তেতিয়া তেওঁ মোক মনাই লয় আৰু ক্ষমাও বিচাৰে। তেখেতে মোক কেতিয়াও দুখ নাই দিয়া, মোক সদায় সুখী কৰি ৰাখিবলৈ বিচাৰে। মই তাইৰ কথা শুনি ঈৰ্ষাতে ভিতৰি ভিতৰি জ্বলিবলৈ ধৰিলোঁ। এনেকুৱা কিনো আছে তোমাৰ লগত যাৰ কাৰণে তোমাৰ স্বামীয়ে মৰিবলৈও সাজু থাকে? তাই হাঁহি মাৰি ক'লে, মাত্ৰ সেইটোহে নাজানো, কিন্তু মোৰ ওচৰত কিবা এটা আছে যাৰ কাৰণে কুনালে মোক ইমান ভাল পায়। মই বেকাকৈ তাইৰ মুখৰ ফালে চালোঁ। তাই পৰণ ক'লা আৰু দেখিবলৈ বহুতেই কুৎসিত আছিলে। তাই ক'বলৈ ধৰিলে, কুনালে মোক যি কয় মই তাকেই কৰোঁ। আমাৰ ইয়াতে স্বামী ভগৱানৰ সমতুল্য আৰু ময়ো কুনালক মোৰ অন্তৰত সেই স্থান দিছোঁ। কথা এষাৰ আছে ন যে স্বামীৰ কাৰণে তুমি এনেকুৱা হৈ যোৱা যাতে তেওঁ তোমাৰ ওপৰত চকু দিয়াৰ লগে লগে সুখ অনুভৱ কৰে। মই এই কথাটো অন্তৰেৰে বিশ্বাস কৰোঁ
আৰু জীৱন সুখেৰে ভৰি পৰিছে। মই মোৰ স্বামীৰ লগত ইমান মৰমেৰে কথা পাতোঁ যে তেওঁ আৰু কাৰোফালে চোৱাৰ সুযোগেই নাপায়। মই মোৰ কপালত হাত দিলোঁ আৰু ক'লোঁ, তুমিতো বৰ ডাঙৰ ডাঙৰ কথা কোৱা, কিমানলৈকে পঢ়িছা তুমি? মই তাইক তল পেলাবলৈ কথাষাৰ সুধিলোঁ। তেতিয়া তাই ক'বলৈ ধৰিলে, বাইদেউ মইতো স্কুললৈ গৈয়ে নাপালোঁ, মই অশিক্ষিত। তাইৰ কথা শুনি মোৰ অন্তৰখন জ্বলি গ'ল। কি তোমাৰ স্বামীয়ে কেতিয়াও কোনো মহিলাৰ ফালে নাই চোৱা? মই মোৰ অন্তৰৰ শান্তিৰ কাৰণে সুধিলোঁ, নাই বাইদেউ, কোনো মহিলাৰ ফালে চোৱাৰ প্ৰশ্নই নুঠে। লাগিলে তাই যিমানেই সুন্দৰী নহওক কিয়। তাই গৌৰৱেৰে কথাষাৰ ক'লে। মই মনতে ক'লোঁ যে তোৰ সুখত মই জুই জ্বলাম। কিন্তু মই তাইক দেখুৱাই মিচিকিয়াই হাঁহি আছিলোঁ। তাৰপিছত তাই নিজৰ কোৱাৰ্টাৰলৈ গুচি গ'ল। পিছদিনা মই মোৰ গাড়ী উলিয়ালোঁ আৰু কুণালক ক'লোঁ, মোৰ লগত বাহিৰলৈ ব'লা, মোৰ অলপ দৰকাৰী কাম আছে। কিছুমান দুখীয়া মহিলাক চিলাই মেচিন দিবলৈ আছে। আচলতে মই এটা এন জি অ'ৰ লগতো কাম কৰিছিলোঁ যিয়ে বিধৱা আৰু অনাথ মহিলাবোৰক চিলাই মেচিন দিছিলে। মই কুণালক ক'লোঁ যে মই গধুৰ চিলাই মেচিন দাঙিব নোৱাৰিম। চাৰিটা মেচিন আছিলে যি মই বেলেগ বেলেগ ঘৰত দিব লাগে, তুমি মোৰ লগত ব'লা, তেতিয়া মোৰ সহায় হ'ব। এজন মতা মানুহ লগত থাকিলে ভাল হয়। মই কুণালক গাড়ীত বহাৰ লগে লগে ক'লোঁ, তুমি বৰ অকৰা ধৰণৰ মানুহ দেই। এই কথা শুনি সি থতমত খালে। মই তাৰ অহংকাৰত আঘাত কৰিবলৈ বিচাৰিছিলোঁ, তাৰমানে বাইদেউ মই বুজি নাপালোঁ, আজিলৈকে কোনো মোক এনেকৈ নাই কোৱা, মোৰ পত্নীটো মোৰ কাৰণে সদায় পাগল, সি হাঁহি হাঁহি ক'লে। তেতিয়া মই ক'লোঁ, তেওঁ কিয় পাগলী নহ'ব তোমাৰ কাৰণে, তুমিতো বগা ধুনীয়া, তোমাৰ কাৰণেতো যিকোনো ছোৱালীয়ে পাগল হ'ব পাৰে। তেনেকৈ কৈ মই কুণালৰ ফালে চালোঁ। মোৰ কথা শুনি কুণালে খঙেৰে ক'লে, এনেকুৱা কথা নহয় বাইদেউ, তাই পৃথিৱীৰ সকলোতকৈ ধুনীয়া আৰু ভাল মহিলা, মইতো তাই থকাৰ পিছত কোনো মহিলাৰ ফালে চোৱাটো পাপ বুলি ভাবোঁ। মই আপোনাক বহুত সন্মান কৰোঁ বাইদেউ, কিন্তু মই মোৰ পত্নীৰ বিষয়ে এনেকুৱা কোনো কথা শুনিব নিবিচাৰোঁ। তাৰ কথা শুনি মই মৌন হৈ পৰিলোঁ। তাৰপিছত মই ভাবিলোঁ যে ইয়াক আৰু এতিয়া মই একো নকওঁ। চাৰিটা ঘৰত মেচিন দি আহি আমাৰ বহুত ভাগৰ লাগিছিল। মই কুণালক ক'লোঁ, কুণাল মই বহুত ভাগৰি পৰিছোঁ, মই কোনোবা হোটেলত গৈ কিবা খাব বিচাৰিছোঁ, তুমিও মোৰ লগত ব'লা। মোৰ কথা শুনি সি লগে লগে মানা কৰি দিলে যে বাইদেউ ক্ষমা কৰিব, মই কোনো মহিলাৰ লগত বহি কেতিয়াও একো নাখাওঁ, মোৰ পত্নীয়ে কি ভাবিব, আৰে তেওঁ ক'ত তোমাক চাই আছে নেকি? মই তাক সাহস দি কথাষাৰ ক'লোঁ, নাই বাইদেউ, মোৰ পত্নীয়ে মোক নেদেখিলে কি হ'ল, মই মোৰ পত্নীৰ বহুত বিশ্বাসী আৰু এই বিশ্বাস মই কেতিয়াও নাভাঙো। তাৰ কথা শুনি মই অলপ বেজাৰ পোৱাৰ দৰে কৰি গ'লোঁ, তাৰমানে কি মই অকলে যাওঁ? তেতিয়া সি ক'লে, ঠিক আছে বাৰু, ময়ো আপোনাৰ লগত গৈছোঁ। মই তাৰ এই কথা শুনি অলপ মিচিকিয়ালোঁ। আমি দুয়ো হোটেলত একেলগে বহি খানা খালোঁ। সি একেবাৰে তলফালে চাই মনে মনে খাই আছিলে। মই ক'লোঁ, কুণাল কি তুমি মোৰ ফালে চাবও বেয়া পোৱা নি, কি মই ইমানেই বেয়া নে? এই কথা শুনি সি অন্যফালে চাই ক'লে, এনেকুৱা কথা নহয় বাইদেউ, মই আপোনাক বহুত সন্মান কৰোঁ। মই তাৰ ফালে চাই ক'লোঁ, কুণাল মোৰ ফালে চোৱা, মই তোমাৰ সংগ বিচাৰোঁ, কি তুমি মোৰ লগ দিবা? সি মোক একো উত্তৰ নিদিলে। তেতিয়া মোৰ নিজৰ ওপৰতে খং উঠিবলৈ ধৰিলে। অলপ পিছতে আমি গাড়ীত গৈ বহিলোঁ। তাৰ মুখত এক অদ্ভুত চিন্তা জিলিকি আছিলে। মই তীব্ৰ গতিৰে গাড়ী চলাবলৈ ধৰিলোঁ। গাড়ী চলাই চলাই নাজানো কি চিন্তাত ডুবি গৈছিলোঁ। তেতিয়া হঠাতে কুণালে মোৰ ফালে চালে। মই বিচাৰিছিলোঁ যে কুণালে এনেকৈ মোৰ ফালে চাই থাকক, কিন্তু তাৰ চাৱনিটোত ভয় আছিলে। সন্মুখৰ পৰা আহি থকা গাড়ীখনৰ বাবে সি মোক চিঞৰি আছিলে যে মই সন্মুখলৈ চাই গাড়ী চলাওঁ। কিন্তু মই গাড়ী ৰখাব নোৱাৰিলোঁ আৰু সন্মুখৰ পৰা আহি থকা ট্ৰাকখনত জোৰকৈ খুন্দা মাৰিলোঁ। তাৰপিছত আৰু মই ক'ব নোৱাৰোঁ। যেতিয়া মই চকু মেলি দেখিলোঁ, তেতিয়া মোৰ ওচৰে পাঁজৰে কোনো নাছিলে। মই বহুত ভয় খাই আছিলোঁ, মই মৰি গ'লোঁ নেকি বুলি। তাৰপিছত মই ভাবিলোঁ যে নিশ্চয় মই কোনোবা হস্পিটেলত আছোঁ। মোৰ মূৰত আৰু হাতত বেণ্ডেজ কৰা আছিলে। তেতিয়া এজনী নাৰ্ছ কোঠাৰ ভিতৰলৈ আহিলে আৰু মোক ক'লে, আপোনাক এইখন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে কাৰণ আপোনালোক দুয়োৰে এক্সিডেণ্ট হৈছিলে। আপোনালোক দুয়ো স্বামীষ্টি নেকি? নাৰ্ছজনীয়ে মোক সুধিলে। তেতিয়া মই মূৰ জোকাৰিলোঁ, নাই আমি স্বামীষ্টি নহয়, তেওঁ মোৰ চাকৰ হয়। মোৰ কথা শুনি তেওঁ শান্তিৰে উশাহ ল'লে আৰু ক'লে, ঠিকে আছে তেন্তে, মই আপোনাৰ স্বামীক ফোন কৰি জনাই দিওঁ, তেওঁ আহি আপোনাৰ খবৰ ল'ব পাৰিব, আপুনি তেখেতৰ নম্বৰটো মোক দিয়ক। নাৰ্ছগৰাকীয়ে মোৰ স্বামীৰ নম্বৰটো লিখি ল'লে আৰু মোৰ স্বামীক হস্পিটেললৈ মাতিলে।
তেতিয়া মোৰ কুণালৰ কথা মনত পৰিলে। তাৰ একো হৈ যোৱা নাইতো, বেচেৰাই মোৰ লগত কাম কৰিবলৈ আহিছিলে। অলপ পিছতে মোৰ স্বামী হস্পিটেলত আহি পালে। তেওঁ মোক দেখি বহুত দুখ কৰিবলৈ ধৰিলে। মোক ক'লে যে তুমি আৰু গাড়ী চলাব নোৱাৰা, মোৰ তোমাক লৈ বহুত চিন্তা হৈ আছিলে, তোমাৰ নম্বৰতো ফোন লগা নাছিলে। মই ক'লোঁ যে মোৰ ফোনটো ভাঙি গৈছে, আৰু তেওঁ বহুত কিবাকিবি কথা ক'লে। তাৰপিছত মোক ঘৰলৈ লৈ যোৱাৰ কথা ক'বলৈ ধৰিলে। মই তেওঁক ক'লোঁ যে মই যেতিয়া সুস্থ হ'ম তেতিয়া ঘৰলৈ যাম। তেওঁ আচৰিত হৈ ক'লে, তুমিতো সুস্থই আছা, আচল আঘাতটো সেই বেচেৰাটোহে পাইছে যাক তুমি তোমাৰ লগত লৈ গৈছিলা। মই তেওঁৰ মুখৰ পৰা কুণালৰ কথা শুনি অস্থিৰ হৈ পৰিলোঁ। কি হৈছে তাৰ? তাৰ ভৰি এখন ভাঙিছে আৰু মুখত বহুত বেছিকৈ আঘাত পাইছে, কাৰণ সি ছিটবেল্ট লগোৱা নাছিলে। কিন্তু সেই বেচেৰাটোৱে এতিয়া একো কামেই কৰিব নোৱাৰিব। ভগৱানেহে জানে এতিয়া তাৰ পত্নী তাৰ লগত থাকিবনে নাই। এই কথা কৈ কৈ মোৰ স্বামীয়ে মোক বিচনাৰ পৰা উঠাইছিলে। মোৰ এটা জিদৰ কাৰণে সেই বেচেৰাটোৰ ভৰি ভাঙিলে। এই কথাটোৱে মোক বৰকৈ আমনি কৰিবলৈ ধৰিলে। আমি যেতিয়া ঘৰ পালোঁ তেতিয়া সকলোতকৈ বেছি চিন্তা মোৰ কুণাল আৰু তাৰ পত্নীৰ প্ৰতি হৈ আছিলে, কাৰণ তেওঁলোক আমাৰ দায়িত্বত আছিলে আৰু এতিয়াতো সেই বেলেগ কোনো কামো নাপাব। তেতিয়া তেওঁলোকে কি কৰিব? মোৰ স্বামীয়েতো এনেই কাকো এক পইচাও দিয়া নাছিলে। কুণালকো তেওঁ পূৰা কাম কৰাইছিলে আৰু কিবা ভুল হ'লে কেতিয়াও সহ্য নকৰিছিলে। সেইকাৰণে তেওঁৰ পৰা কিবা আশা নকৰাটোৱেই ভাল আছিলে। কেইদিনমান পিছতে কুণালক ঘৰলৈ অনা হ'ল। সি আগতকৈ বহুখিনি ভাল পাইছিলে। মই কুণালৰ লগত কথা পাতিবলৈ বিচাৰিছিলোঁ। সম্পূৰ্ণ এমাহ পিছত মই ঠিক হ'লোঁ আৰু কুণালৰ কোঠালৈ গ'লোঁ। তাৰ পত্নী তাৰ ওচৰতে বহি আছিলে। মই এয়া দেখি আচৰিত হৈ ৰ'লোঁ যে তাই আগতকৈ বেছিকৈ নিজৰ স্বামীৰ যত্ন লৈ আছিলে, তাক ভাল ভাল খানা বনাই খুৱাই আছিলে। মইতো আজিলৈকে মোৰ স্বামীৰ মোৰ পিতিকি দিয়া দূৰৈৰ কথা, তেওঁৰ কথাৰ উত্তৰেই ভালকৈ দিয়া নাছিলোঁ। মই তেওঁলোকৰ কোঠালৈ যোৱাৰ লগে লগে মোক বহিবলৈ দিলে আৰু তাৰ পত্নী ভিতৰৰ কোঠালৈ গ'ল। হয়তো কুণালৰ বয়স কম আছিলে, সেয়ে সি তাৰ পত্নীৰ প্ৰতি বেছিকৈ আৱেগিক হৈ থাকিছিল। মোৰ ফালে চাই কুণালে ক'লে, মোৰ পত্নীয়ে মোৰ দুৰ্ঘটনাক লৈ বেছি দুখ পাইছে, কাৰণ তাই মোক বহুত ভাল পায়। মই ক'লোঁ, খালি পেট প্ৰেমেৰে নভৰে, যদি তোমাৰ চিকিৎসা কৰাবলৈ মন আছে তেন্তে মোৰ লগত সদায় কথা পাতিবা। সি তলমূৰ কৰি ক'লে, বাইদেউ আপুনি যি ক'ব মই তাকেই কৰিম, মাত্ৰ মই মোৰ পত্নীৰ ওপৰত বোজা হ'বলৈ নিবিচাৰোঁ। মই ক'লোঁ, তুমি কৰিবলৈ একো নালাগে, তুমিতো জানাই যে মই তোমাক মোৰ জীৱনত পাবলৈ বিচাৰোঁ, আৰু যদি তুমি ভাবা যে তুমি এনেকৈয়ে নিজৰ জীৱনটো কটাব পাৰিবা তেন্তে সেয়া তোমাৰ ভুল ধাৰণা। তোমাৰ এটা সৰু ল'ৰাও আছে, তোমালোক যাবা ক'লৈ? মই তোমাৰ ভৰিৰ চিকিৎসা কৰাব পাৰোঁ, কিন্তু এটা চৰ্তত। কুণালে মোৰ ফালে এটা অদ্ভুত চাৱনিৰে চালে আৰু ক'লে, কি চৰ্ত বাইদেউ? তাৰ কথাত মোৰ খং উঠিলে। আকৌ বাইদেউ বুলি নক'বা মোক, চৰ্তটো মই তোমাক এতিয়াই ক'ব নোৱাৰিম। এনেকৈ কৈ মই তাৰ সন্মুখত এখন কাগজ ৰাখিলোঁ। তাৰপিছত তাক ক'লোঁ যে ইয়াতে চহী কৰা। কুণালে ভয়ে ভয়ে সেই কাগজখনত চহী কৰিলে। আচলতে সেইখন এখন বিয়াৰ চুক্তিৰ কাগজ আছিল, য'ত কুণালে মোক প্ৰতিশ্ৰুতি দিছিলে যে সি 6-7 মাহ পিছত মোক বিয়া কৰাব, আৰু সি এই কামটোৰ বাবে মোৰ পৰা বহুত টকা লৈছে। কুণালে এইবিলাক গম পোৱা নাছিলে। তাক মাত্ৰ মই সান্ত্বনা দি আছিলোঁ যে তোমাৰ চিকিৎসা হৈ যাব, তুমি একেবাৰে চিন্তা নকৰিবা, মই তোমাক সকলোতকৈ ভাল ডাক্তৰৰ ওচৰলৈ লৈ যাম যিয়ে তোমাৰ ভৰিখন সম্পূৰ্ণৰূপে ঠিক কৰি দিব পাৰিব। মই কুণালক সকলো কথা ক'ব বিচাৰিছিলোঁ, কিন্তু সি মোৰ একো কথাৰে ভালকৈ উত্তৰ দিয়া নাছিলে। যিয়েই নহওক, সেইটো সময়ত সি বাধ্য আছিলে। সি ভাবিছিলে যে যিকোনো প্ৰকাৰে সি তাৰ সন্তান আৰু পত্নীক যাতে ভৰণ পোষণ দিব পাৰে, কিন্তু সি গম পোৱা নাছিলে যে সি নিজৰ পত্নীৰ বিবাহ বিচ্ছেদ পত্ৰটো চহী কৰিছিলে। তাৰপিছত মই তাৰ চিকিৎসাৰ বাবে পইচা দিয়া আৰম্ভ কৰি দিলোঁ। কুণালেও চিকিৎসা কৰি থাকিলে। মই বহুত সুখী আছিলোঁ যে 2-3 মাহ পিছতে তাৰ পত্নীৰ লগত ডিভৰ্চ হৈ যাব, তাৰপিছত ময়ো মোৰ স্বামীক এৰি দিম। কিন্তু ভগৱানৰ মোৰ ওপৰত দয়া আছিলে যে মই মূৰ্খতা আৰু প্ৰেমৰ জালেৰে ভালকৈ অন্ধ হোৱা নাছিলোঁ। 4 মাহ পিছত যেতিয়া কুণাল সম্পূৰ্ণ ঠিক হৈ মোৰ সন্মুখলৈ আহিলে, তেতিয়া সি মোক এনেকৈ এষাৰ তিক্ত কথা ক'লে যে মোৰ হৃদয় ভাঙি গ'ল। সি মোক যি বুলি কৈছিলে সেয়া মই আপোনালোকক ক'ব নোৱাৰিম, কিন্তু তাৰ কথাৰ কেইটামান শব্দ সলনি কৰি মই ক'ব পাৰিম। সি মোক প্ৰতাৰক, চৰিত্ৰহীনা মহিলা বুলি কৈছিলে।
আচলতে মই যেতিয়া কুণালক লগ কৰিবলৈ গৈছিলোঁ তেতিয়া কিবা বাহানা কৰি তাৰ পত্নীক বাহিৰলৈ পঠিয়াই দিছিলোঁ। তাৰপিছত মই কুণালৰ লগত অকলে আছিলোঁ। মই উঠি কুণালৰ ওচৰলৈ গৈছিলোঁ আৰু তাৰ বহুত কাষ চাপি গৈছিলোঁ। কুণালে মোৰ উদ্দেশ্যৰ কথা গম পাই গৈছিলে। সি সদায় মোৰ পৰা নিজকে আঁতৰত ৰাখিছিল, কিন্তু তাৰ অসুস্থতাৰ কাৰণে সি একো কৰিব পৰা নাছিলে। সি উপায়বিহীন হৈ পৰিছিল আৰু মই মোৰ কামৰ পৰা আঁতৰি অহা নাছিলোঁ। কুণালৰ ঠাইত যদি কোনো আন পুৰুষ হ'লেহেঁতেন তেন্তে কেতিয়াবা গলি গ'লেহেঁতেন, কিন্তু কুণাল সত্য আৰু সৎ মানুহ আছিলে। সি তাৰ পত্নীক বহুত ভাল পাইছিল, তাইক প্ৰতাৰণা কৰিব বিচৰা নাছিলে, কিন্তু সি সেই সময়ত উপায়বিহীন হৈ পৰিছিল। আজি যেতিয়া সি সম্পূৰ্ণ ঠিক হৈ উঠিল তেতিয়া সি মোক আজি তেনেকৈ মৌন কৰি পেলাইছিল, কাৰণ তাৰ কথাই মোৰ ওপৰত বহুত প্ৰভাৱ পেলালে। মই নিজেই দুখী আছিলোঁ, সেইকাৰণে মই মনে মনে তাৰ কথা শুনি আছিলোঁ। কুণালে কৈ গ'ল, আপোনাৰ দৰে পত্নীয়ে কেতিয়াও নিজৰ সংসাৰ ধৰি ৰাখিব নোৱাৰে, কেতিয়াও নিজৰ স্বামীৰ পৰা সুখ নাপায়, লাগিলে আপোনাৰ কাৰণে আপোনাৰ স্বামীয়ে মৰিয়েই নাযাওক কিয়, আৰু মোৰ পত্নীৰ দৰে সুন্দৰীটো এই পৃথিৱীৰ ক'তোৱেই নাই। মই ক'লোঁ, মই তোমাৰ পৰা কি বিচাৰিছিলোঁ, মই তোমাৰ লগত বিয়া হ'বলৈ বিচাৰিছিলোঁ, মই তোমাক কোনো বেয়া কামো কৰিবলৈ কোৱা নাছিলোঁ, মই দেখিবলৈ ধুনীয়া, তাতে মোৰ কি দোষ, মোৰ স্বামী দেখিবলৈ ভাল নহয়, সেয়ে মই তোমাক মোৰ স্বামীৰ ৰূপত পাবলৈ বিচাৰিছিলোঁ, কিন্তু তুমিতো মোক বহুত নিচ বুলি ভাবি ল'লা। মোৰ তাৰ সৰু ল'ৰাটো আৰু তাৰ পত্নীৰ কাৰণে যদি অলপো চিন্তা নাথাকিলেহেঁতেন তেতিয়া মোৰ স্বামীক কৈ কুণালৰ এনেকুৱা অৱস্থা কৰিলোঁহেঁতেন সি জীৱনভৰ মনত ৰাখিলেহেঁতেন, কিন্তু মোৰ ঈশ্বৰলৈ ভয় আছিলে। মই ভাবিলোঁ যে ভুল মোৰেই আছিলে, মই তাক তালৈ লৈ গৈছিলোঁ য'ত সেই দুৰ্ঘটনাটো হৈছিলে। কিন্তু এইটো সত্য আছিলে যে যি হয় সেয়া সকলো মানুহৰ ভাগ্যত লিখা থাকে। কুণালৰ সেই কথাই আজিলৈকে মোক শান্তিৰে শুবলৈ নিদিলে। তাৰ সেই বিষাক্ত বাক্যষাৰ এতিয়াও মোৰ কাণত বাজি থাকে যে আপোনাৰ দৰে পত্নী কেতিয়াও সুখী হ'ব নোৱাৰে, নিজৰ স্বামীক যদি প্ৰতাৰণা কৰিব পাৰিছে তেন্তে মোক কিয় নোৱাৰিব। তাৰপিছত কুণালে তাৰ পত্নীক লৈ বেলেগ এখন চহৰলৈ গুচি গৈছিলে। আজি সেই ঘটনাৰ বহুত বছৰ পাৰ হৈ গ'ল। তাৰপিছত আৰু মই নিজৰ স্বামীৰ বাহিৰে বেলেগ পুৰুষলৈ চোৱাও নাছিলোঁ। মোক তাৰ সেই কথাই সঠিক পথলৈ লৈ আনিছিল আৰু সি এইটো কথা কৈছিলে যে নিজৰ স্বামী সুন্দৰেই হওক বা কুৎসিত, পত্নীৰ কাৰণে সকলোতকৈ সুন্দৰ আৰু ভগৱান তেওঁৱেই হয়। তেন্তে বন্ধুসকল, আপোনালোকে কি কয়? এগৰাকী পত্নীয়ে এজন ধুনীয়া চাকৰৰ কাৰণে নিজৰ স্বামীক প্ৰতাৰণা কৰি ভাল কৰিলেনে বেয়া? আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব। আৰু কাহিনীটো যদিহে আপোনালোকে ইউটিউবত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদিহে কাহিনীটো আপোনালোকে ফেচবুকত চাই আছে আৰু এতিয়ালৈকে আমাৰ পেজটো ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' বুটনটো টিপি পেলাই পেজটো ফ'ল' কৰি ল'ব, আৰু ভিডিঅ'টো লাইক কৰা নাই যদি এটা লাইক কৰি দিব, আৰু পাৰিলে বন্ধুসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ।